ডেইলি নহয় ডেইলি নাই ডেইলি আহিব নোৱাৰি আকৌ সেই কামো থাকে নহয় বেলেগ মিলাই মিলি আহি আছো আকৌ নাহিলে মানে আকৌ সেই ল'ৰাবোৰে কমেণ্ট কৰে নাই হা নাই বগা গেঞ্জি হোটেল মারিব কিন্তু 20 পিস মান আছে দুই টাইম ঠিকে আছে পেটুৱা দিগা আজি অকণমান সোনকাল সোনকালে ভাল আকৌ প্ৰথমটো নহয় জানো সেইকেইটা নীলাটো এইটো লাষ্টৰ এপাকে বিকাটো লাষ্টৰ চাৰি জানি নহয় জানো মজা মজা বিয়া ধুনীয়া
বড় লাভ পায় হবো আহি যেটা আছে বাকি কিছু মানে খালে কিন্তু বড় নাই খুব
এইটো নীলাটো লাষ্ট পাং ন এই গৰমৰ লাষ্ট পাং এইটো এইটো চোৱা এইটো আগতে গৈ আছে এই মাতত যে লাষ্ট পাং সোমাই গ'ল এঘাৰ চাৰে এঘাৰ সোমাই যাব এইটো চৌবিশ চাৰে এঘাৰ নহয় এটা পৰি গ'ল একেবাৰে ইচি ল'ৰাটো এই বগা ল'ৰাটো বগা ল'ৰাটো কুৰা টানিলেই পৰিলে সি শুই দিব নালাগে নহয় কোন পৰিলে কোন এইটো সোমাব নি এইটো সোমাব টাইম এক মিনিট আছে এইটো নাপালে খালি এই ইটো নাপালে এটা থাকিলে দুটা থাকিলে এইকেইটা ফেল কৰিলোঁ।